অনেক হৃদয় বিতারক ঘটনা। মাজুলী লক্ষিমপুরের পাশত এইবার মার্ঘেরিটা। বোকাময় পথৰ ওপৰতে প্ৰসূতিয়ে জন্ম দিলেই নৱজাতক। বিধ্বস্ত পথৰ বাবে বাৰম্বাৰ প্ৰসূতিয়ে পথৰ ওপৰতে জন্ম দিবলগীয়া হৈছে সন্তান। এয়াই নেকি উন্নয়নশীল চৰকাৰৰ প্ৰগতিৰ ছবি? বোকাময় পথৰ বাবে কেতিয়াবা যদি মালবাহী বাহনৰ ওপৰত, কেতিয়াবা আকৌ মটৰ চাইকেলেৰে প্ৰসূতি আহিবলগীয়া হৈছে চিকিৎসালয়লৈ, কাৰণ বিধ্বস্ত পথত এম্বুলেঞ্চ চলাচল কৰাটো দূৰৰে কথা। এখন চাইকেলো যাব নোৱাৰা পথৰ ওপৰত প্ৰসূতিয়ে জন্ম দিবলগীয়া হৈছে সন্তান। এয়া মাৰ্ঘেৰিটাৰ বৰহুলং গাঁৱৰ দৃশ্য। বোকাময় পথৰ ওপৰতে প্ৰসূতিয়ে জন্ম দিব লগা হল সন্তান। ডেলিভারি হয়ে থাকা অবস্থা আমি এটা আনি আসি অবস্থা, রাস্তা ইমান বেয়া, গাড়ি নেপালেহি আমি 2 কিলোমিটার মান রাস্তা আমি ঘৰৰ পৰা ধৰি আনিলো আমি তিনিজনীয়ে। শনিবাৰে পুৱতি নিশা 9:30 বজাত প্ৰসূতিগৰাকীক চিকিৎসালয়লৈ নি থকা অৱস্থাতেই জন্ম দিয়ে সন্তান। মাৰ্ঘেৰিটাৰ বৰহুলং গাঁৱৰ বিধ্বস্ত পথত গাড়ী চলাচল কৰিব নোৱাৰাত বহুদূৰ বাট খোজকাঢ়ি আহিবলগীয়া হয় প্ৰসূতিগৰাকী। ফলত চিকিৎসালয়লৈ গৈ পোৱাৰ পূৰ্বে মুকলি আকাশৰ তলতে এনেদৰে সন্তান জন্ম দিবলগা হয় প্ৰসূতিগৰাকীয়ে। পাছত বোকাময় পথৰ ওপৰতে আঁৰ কাপোৰ দিয়াৰ লগতে জুই জ্বলাই প্ৰসূতিগৰাকীক সহায় কৰে গাঁৱৰ একাংশ মহিলাই। আমি যেনে তেনে বোৱাৰীজনীক আনি কিনে মানুহ ইয়াত আমি ৰাস্তাৰ কাষতে বোৱাৰীজনী ডেলিভাৰীটো হৈ গ'ল। এতিয়া আমাৰ ইয়াক বেজী এটা দিবলৈও আমাৰ একো হেৰি নোহোৱা আছে, মেডিকেল নাই, ৰাস্তা বেয়া। মৰণত শৰণ দি দুৰ্বিষহ জীৱন অতিবাহিত কৰা প্ৰসূতিয়ে এতিয়া পথৰ ওপৰতে সন্তান প্ৰসৱ কৰিবলগীয়া হোৱা ঘটনাই উদ্বিগ্ন কৰি তুলিছে সচেতন ৰাইজক। কিন্তু এনে মানৱ সমাজক লজ্জিত কৰা ঘটনা সংঘটিত হোৱাৰ পাছতো ভয়ংকৰভাৱে নিৰ্বিকাৰ স্বাস্থ্য আৰু গড়কাপ্তানি বিভাগ। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নিউজ 18 অসম, নৰ্থ ইষ্ট।